আৰু এটা ভিডিঅ'ত যেনেকে মই কৈছিলো, যমুনা মুখত যোৱাৰ কাৰণে কোনো ৰাস্তা নাই আৰু ৰাস্তা চব পানীত ডুবি গৈছে, আমি যাবলৈ কোনো ৰাস্তা নাই। সেইকাৰণে এতিয়া নাও এখন পাই গৈছো, পুলিচে যাব দিছে ফাইনেলি, আৰু নাওখন এতিয়া এৰিব ইয়াৰ পৰা। সেইকাৰণে নাওখন এৰাৰ প্ৰস্তুতি চলাই আছে। এইফালে চাইছে দাদা লুঙ্গি পিন্ধি একদম জোৰ লগাই দিছে নাওখন ওলাবৰ কাৰণে, যিহেতু ৰাস্তাৰ ওপৰত উঠাই থৈছিল নাওখন, এতিয়া নমাই দিছে। আৰু এইফালে নাওখন এৰিবৰ কাৰণে গোটেই চেষ্টা প্ৰচেষ্টা চলোৱাৰ পিছত ফাইনেলি দেখা পাইছে আপোনালোকে নাওখন লাহে লাহে আগুৱাই যাব ধৰিছে। আৰু এই বানপানীৰ মাজে মাজে আমি গৈ পাম এতিয়া যমুনামুখৰ ৰাস্তা, আৰু সেইকাৰণে এতিয়া বহি আছোঁ নাৱত। নাৱৰ পৰা কেতিয়াবা নমাই দিয়া গম নাপাওঁ, কিন্তু বহুত সময় লাগিব বুলি আমি চবেই গম পাইছোঁ ইতিমধ্যে। আৰু বৰ্তমান আমি নাৱত আছোঁ, সেয়া দেখা পাইছোঁ আপোনালোকে চাৰিওফালে পানী আৰু পানী, পানী আৰু পানী, পানী আৰু পানী। এইফালে চাওক, আমি ৰাস্তাৰ পৰা নামি দিছোঁ এতিয়া, পানী আৰু পানী চাৰিওফালে। এতিয়া আমি লাহে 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 গৈ থাকিম, বাৰু কিমান সময় লাগে গম নাপাওঁ, কিন্তু সময় বহুত লাগিব বুলি আমি ইতিমধ্যে গম পাইছোঁ। এয়া চাইছে আপোনালোকে একদম যিমান জোৰত পাৰিছে বৈঠা মাৰিছে, একদম নাওখন লৈ যাব চেষ্টা কৰি আছে। নামনি
যে আজি হাহাকার বানপানী